চলি আছে ইজৰাইল আৰু হামাসৰ যুদ্ধ। ইজৰাইল আৰু হামাসৰ যুদ্ধৰ অন্ত পৰাৰ কোনো নামেই লোৱা নাই। ঠাই ঠাই ইতিমধ্যে বিভিন্ন ধৰণৰ খবৰ আহিছে, কেনেধৰণে ইজৰাইলে আক্ৰমণ কৰিছে, ইজৰাইলে টাৰ্গেট কি কৰি লৈছে, টানেলসমূহত কেনেধৰণে ইজৰাইলে আক্ৰমণ কৰিছে, কিমান হামাসৰ নেতাৰ মৃত্যু হৈছে আৰু লগতে গাজাত থকা যিসকল সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে, সেই সকলোখিনি খবৰ ইতিমধ্যে পাই থকা হৈছে। তাৰ মাজতে এতিয়া যেন লক্ষ্য কৰা হৈছে সাংবাদিকসকলক, ইজৰাইলৰ কমিউনিকেশ্যন মিনিষ্টাৰে এই কথাটো উল্লেখ কৰিছে যে 7 অক্টোবৰত হামাছে ইজৰাইলত অকস্মাতে যি আক্ৰমণ কৰিলে, যি অকস্মাত আক্ৰমণত বা আকস্মিক আক্ৰমণত হতচকিত ৰৈ গ'ল সমগ্ৰ বিশ্ব, বা ইজৰাইলে কোনোপধ্যে ইজৰাইলৰ কোনো ধৰণে ইজৰাইলে আচলতে গমকেই নাপালে যে হামাছে আক্ৰমণ কৰিছে। সুন্দৰকৈ এটা দিন চলি আছিল, সুন্দৰকৈ সকলোবোৰ ঠিকে থাকে গৈ আছিল, কোনো ধৰণৰ তাত যিমান এটা কোৱা হয় যে সাধাৰণতে যিখিনি চেণ্টাৰ থাকে বা যেনেকুৱা ধৰণৰ খবৰ বাতৰি বা চোৰাংচোৱা সংস্থা থাকে, সেই সংস্থাবোৰৰ হাতত আনকি যথেষ্ট এটা শক্তিশালী সংস্থা আছে চোৰাংচোৱাৰ, গতিকে তেওঁলোকৰ হাতত সেইখিনি খবৰ থাকে। কিন্তু সেইদিনাখন অৰ্থাৎ 7 অক্টোবৰৰ দিনাখন কিন্তু তেনেকুৱা কোনো খবৰ ইজৰাইলী চোৰাংচোৱাৰ হাতত নাছিল, মছাদৰ হাতত নাছিল। হঠাৎ অকস্মাতে এই আক্ৰমণ, যদি মছাদৰ হাততে সেই খবৰ নাছিল, খবৰ কাৰ হাতত আছিল? এতিয়া ইজৰাইলৰ কমিউনিকেশ্যন মিনিষ্টাৰগৰাকীয়ে সন্দেহ প্ৰকাশ কৰিছে, সেই সন্দেহ ইতিমধ্যে এক্সত প্ৰকাশ কৰিছে, ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছে যে প্ৰকৃততে গাজাত হামাছ অধিকৃত গাজাৰ কিছুসংখ্যক ফ্ৰীলান্সাৰ সাংবাদিকে সেই খবৰ পাইছিল বা জানিছিল। অৰ্থাৎ সেই 7গৰাকী সাংবাদিকৰ কথা ইতিমধ্যে ইয়াত উল্লেখ আছে আৰু তেওঁলোকে এইখিনি কথা জানিছিল, তেওঁলোক পূৰ্বৰে পৰা অৱগত আছিল যে 7 তাৰিখে ইজৰাইলত হামাছে আক্ৰমণ কৰিব। এই অভিযোগ আনিছে ইজৰাইলৰ তৰফৰ পৰা। ইজৰাইলৰ কমিউনিকেশ্যন মিনিষ্টাৰ শ্বলমো কাৰ্হিয়ে এই অভিযোগ আনিছে CNN, ৰয়টাৰ্ছ আৰু তাৰ উপৰিও আৰু কেইবাটাও সংবাদ গোষ্ঠীৰ কথা আছে, দ্য নিউয়ৰ্ক টাইমছ, তাৰ ফ্ৰীলান্সিৰ যিসকল সাংবাদিক আছে তেওঁলোকে এই কথা সেই কথা বা সেই অভিযোগ অনা হৈছে, এক্সত এই কথাখিনি কোৱা হৈছে। আৰু ইফালে টুইটাৰত আন এটা পোষ্ট আহিছে আৰু সেই পোষ্টটো কনচুল জেনেৰেল ইডিথ শামিৰে লিখিছে যে শ্বকিং এক্সপ'জড বাই অনেষ্ট ৰিপৰ্টিং, এট দ্য ৰেট অনেষ্ট ৰিপৰ্টিং, অৰ্থাৎ সংবাদ মাধ্যমক লক্ষ্য কৰিয়ে কোৱা হৈছে, সাংবাদিকক লক্ষ্য কৰিয়ে কোৱা হৈছে যে ফটোগ্ৰাফাৰ্ছ আৰু বিশেষকৈ ফটোগ্ৰাফাৰসকলে, অৰ্থাৎ এনেধৰণে কোৱা হোৱা নাই যে যোনে বাতৰি সংগ্ৰহ কৰে তেওঁলোকৰ কথা নহয়, তাত বিশেষভাৱে উল্লেখ আছে ফটোগ্ৰাফাৰসকলৰ কথা, কাৰণ এখন ফটো যথেষ্ট চৰ্চিত হৈছিলে, গতিকে সেই সময়ছোৱাত কেনেকৈ ইমানখিনি খবৰ বিয়পি পৰিছিলে, ইমানখিনি ফটোজ, ইমানখিনি ভিজুৱেলছ কেনেকৈ আহিছিলে, গতিকে এতিয়া এয়া আচলতে এটা অভিযোগ অনা হৈছে বা এয়া এটা সন্দেহৰ আৱৰ্তত আছে বুলিহে ক'ব পাৰি, এয়া নিশ্চিত বুলি কোৱা হোৱা নাই। যদিও বা এই টুইটটো এবাৰ পঢ়ি দিছোঁ, তাত কনচুল জেনেৰেল ইডিথ শামিৰে লিখিছে যে শ্বকিং এক্সপ'জ বাই এট অনেষ্ট ৰিপৰ্টিং ফটোগ্ৰাফাৰ্ছ ৱৰ্কিং ফৰ AP, ৰয়টাৰ্ছ, নিউয়ৰ্ক টাইমছ এণ্ড CNN ৱেৰ এম্বেডেড উইথ হামাছ অন দ্য অক্টোবৰ 7th, 7 তাৰিখৰ যিটো ঘটনা আছিল সেই ঘটনাটোৰ ওপৰত এই টুইটটো তেওঁলোকে লিখিছে, তেওঁ দিছে। অৰ্থাৎ এই টুইটটো তেওঁ উল্লেখ কৰিছে 7গৰাকীকৈ তাত সাংবাদিকৰ কথা কোৱা হৈছে, ফটোগ্ৰাফাৰৰ কথা কোৱা হৈছে আৰু ইয়াত ফটোগ্ৰাফাৰখিনিৰ কথাহে কোৱা হৈছে। অৱশ্যে তেওঁ কৈছে যে এইটো এটা শ্বকিং কথা যে অনেষ্ট ৰিপৰ্টিঙৰ কথা য'ত কৈ থোৱা হয় ত'ত এই ফটোগ্ৰাফাৰসকলে এই কথা জানিছিল, যি কথা আনকি ইজৰাইলৰ চোৰাংচোৱা সংস্থা, শক্তিশালী এটা চোৰাংচোৱা সংস্থা মছাদেও জনা নাছিল। ইতিমধ্যে আমি এই যিটো টুইট, ইডিথ শামিৰৰ যিটো টুইট, সেই টুইটটো আমি দেখুৱাইছোঁ টিভি স্ক্ৰীণত, আপোনালোকে দেখিছে বা কিছু থুৰতে পঢ়িও দিলোঁ, গতিকে তাত এই কথাখিনি এটা প্ৰশ্ন উত্থাপন কৰি থোৱা হৈছে যে যি সময়ছোৱাত হামাছে আক্ৰমণ কৰিছিল বা ইজৰাইলৰ সীমা পাৰ হৈছিল সেই সময়ছোৱাত এইসকল ফটোগ্ৰাফাৰে আগৰ পৰা জানিছিল নেকি, গতিকে তেনেকুৱা ধৰণৰ এটা প্ৰশ্নবোধক আছে, আগৰ পৰা তেওঁলোক জানিছিল নেকি, আগৰ পৰা তেওঁলোকে তাত সাজু হৈ আছিল নেকি, তেওঁলোকৰ যিখিনি ফটোগ্ৰাফ প্ৰকাশ পাইছে তাৰ ওপৰত সন্দেহ কৰিব পাৰি বা সন্দেহ কৰাটো স্বাভাৱিক যে তেওঁলোকে অৰ্থাৎ পূৰ্বৰ পৰা জানিছিল আৰু সেইবাবে তেওঁলোকে সেই সময়ছোৱাৰে ফটো তেওঁলোকে কেনেকৈ প্ৰকাশ কৰিব পাৰিছিল বা কেনেকৈ ভাইৰেল হৈ পৰিছিল সকলো, গতিকে এই গোটেই কথাখিনি আচলতে এতিয়াও এটা সন্দেহৰ আৱৰ্তত আছে। ইয়াত সন্দেহ কৰিছে, আমি কৈছোঁৱে যে এতিয়ালৈকে দুটা টুইটৰ কথা আমি কৈছোঁ য'ত উল্লেখ আছে কমিউনিকেশ্যন মিনিষ্টাৰে এই কথাখিনি উল্লেখ কৰিছে আৰু লগতে আমি আন এটা টুইটো আমি দেখুৱালোঁ, গতিকে সেই টুইটটোত এই কথাখিনি উল্লেখ আছে য'ত কোৱা হৈছে যে কনচুল জেনেৰেল ইডিথ শামিৰৰ যিটো টুইট আমি দেখুৱালোঁ সেই টুইটটোত এইখিনি কথা কোৱা হৈছে, অৰ্থাৎ এয়া বৰ্ণনা কৰিছে, সন্দেহ প্ৰকাশ কৰিছে, ইয়াত এতিয়ালৈকে নিশ্চিত তথ্য নাই।
আৰু যিকেইজন ফটো সাংবাদিকৰ নাম আহিছে এবাৰ সেই নামকেইটা আমি কৈ দিবলৈ ওলাইছোঁ। তেওঁলোকৰ নাম হৈছে হাছান ইছলিয়া, ইউছুফ মাছুদ, আলী মহমুদ, হাতেম আলী, মহম্মদ ফাক, আবু মুস্তাফা আৰু ইয়াছিন ইউনুছ। এইকেইজন সাংবাদিকক লক্ষ্য কৰা হৈছে বা এইকেইজন সাংবাদিকৰ ওপৰতে এটা সন্দেহ প্ৰকাশ কৰা হৈছে যে হয়তো এওঁলোকে জানিছিল, হয়তো এইকেইজন ফটোগ্ৰাফাৰে জানিছিল যে 7 তাৰিখে হামাছে আক্ৰমণ কৰিব ইজৰাইলত, আৰু সেইবাবে তেওঁলোক হয়তো ইজৰাইলৰ সীমা যেতিয়া অতিক্ৰম কৰিছিল, যেতিয়া হামাছে প্ৰৱেশ কৰিছিল, সেই সময়ছোৱাত তেওঁলোকে তাত আছিল আৰু সেইবাবে কিছু ফটোগ্ৰাফ ইতিমধ্যে বিয়পি পৰিছে বা ভাইৰেল হৈ পৰিছে। গতিকে এয়া আমি পুনৰ কৈছোঁ, এয়া এতিয়াও ইজৰাইলৰ তৰফৰ পৰা এটা সন্দেহে প্ৰকাশ কৰা হৈছে। এয়া নিশ্চিত তথ্য নহয় যে সঁচাকৈ ফটোগ্ৰাফাৰসকলে জানিছিল নে সঁচাকৈয়ে তেওঁলোকে পূৰ্বৰে পৰা এটা পূৰ্বানুমান কৰি থৈছিল যে আজি হয়তো আজি 7 তাৰিখ আজি হয়তো হামাছে আক্ৰমণ কৰিব পাৰে ইজৰাইলত, তেনেকুৱা ধৰণৰ এটা পূৰ্বানুমান আছিল নে তেওঁলোকৰ হাতত তথ্য আছিল, সেয়া এতিয়ালৈকে কিন্তু স্পষ্ট নহয়। এয়া দুটা টুইট আমি দেখুৱালোঁ, আৰু ইয়াত উল্লেখ কৰা কথাখিনিহে আমি